অকল প্ৰথম আজি প্ৰশ্ন ওলাইছিল যে নিম্নলিখিত কোনখন দেশৰ বৰ্তমান সময়ত অস্তিত্ব নাই সেয়া এন্সাৰটো হৈছে বি চাল এইটো হৈছে বি এনচাৰ কোনখন ৰাজ্য ভাৰতৰ হকী দলৰ চৰকাৰী পৃষ্ঠোভ সেয়া হ'ল উৰিষ্যা ভাৰতৰ ভাৰতবৰ্ষৰ সংবিধানত অৱশিষ্ট সমতাৰ ধাৰণা কোনখন দেশৰ পৰা লোৱা হৈছে সেয়া হৈছে কানাডা কানাডাৰ পৰা লোৱা হৈছে তাৰপাছতহে ছয় নম্বৰ যে নিম্নলিখিত কোনগৰাকী এক মল্লযোদ্ধা সেয়া হৈছে সুশীল কুমাৰ তাৰপিছত আহিলে নিম্নলিখিত কোনগৰাকী পৰিবজয়ে কামৰূপ ৰাজ্য ভ্ৰমণ কৰিছিলে সেই এন্সাৰ বি সেয়া হ'ল হিউৱেন চাং তাৰপিছত শৰাইঘাটৰ যুদ্ধত পৰাজয় বৰণ কৰা মোগল সম্ৰাটজন কোন সেয়া হ'ল ঔৰংজেব ঔৰংজেবে মোগল সম্ৰাট আছিল নিম্নলিখিত নিম্নলিখিত কোনটো এক অসমীয়া উপন্যাস নহয় সেয়া হ'ল শেষ পৃষ্ঠা বাকীখিনি মানে অসমীয়া উপন্যাস আমাৰ পোন্ধৰ নম্বৰত আছিলে যে নিম্নলিখিত কোনগৰাকীক দুহেজাৰ চৌবিছ বৰ্ষত জ্ঞানপীঠ বঁটা প্ৰদান কৰা হৈছিল সেয়া হ'ল গুলজাৰ এই প্ৰশ্নখনৰ প্ৰায়খিনি ভুল আছে কিন্তু আপোনালোকে ভালদৰে মানে চাই ল'ব মই কৈ গৈছোঁ গুলজাৰ তাৰপাছত এতিয়ালৈ কোনগৰাকী হিন্দী হিন্দী কবি অৰ্থাৎ মধুশালা আৰু অগ্নি পথৰ বাবে জনাজাত সেয়া হ'ল হৰিবংশ ৰায় মধুশালা আৰু অগ্নি পথৰ মানে কি বাবে জনাজাত হৰিবংশ ৰায় বচ্চন তাৰপাছত আছিলে আমাৰ কালবেলিয়ে ভাৰতৰ কোন অঞ্চলৰ লোকনৃত্য ৰূপ মানে ইয়াৰ এইটো হৈছে ৰাজস্থানৰ মানে এটা লোকনৃত্য আৰু থৰ্মি অঞ্চলত মানে যিহেতু সকলোৱে গমেই পায় যে থৰ্ম মৰুভূমি ৰাজস্থানত আছে গতিকে ইয়াৰ এন্সাৰটো হ'ব থৰ্ম মৰুভূমি অঞ্চল এইখন হৈছে এনচাৰ এয়াৰ পেপাৰ তাৰপাছত অলিম্পিকৰ পতাকাখনত নিম্নলিখিত কোনটো বৰণ দেখা নাযায় শেহাল সুমথিৰা কলা আফ্ৰিকা হালধীয়া এছিয়া আৰু সেউজীয়া উচেনিয়া তাৰপাছতহে সাহিত্য অসমীয়া সাহিত্যত কোনজন কবিক ধনী কবি ৰূপে জনাজাত সেয়া হ'ল বিনন্দ চন্দ্ৰ বৰুৱা তাৰপাছত বৰ্তমান ভাৰতবৰ্ষৰ কোন অঞ্চলত ৰজা ললিতাদিত্য মানে সাম্ৰাজ্য আছিল সেয়া হ'ল কাশ্মীৰ কাশ্মীৰ অঞ্চলৰ আছিলে নিম্ন নিম্নলিখিত কোনগৰাকী জ্ঞানপীঠ বঁটা লাভ কৰা নাই কিছুমানে দি আছে যে বীৰেন্দ্ৰনাথ দত্ত আৰু কিছুমানে দি আছে হীৰেণ ভট্টাচাৰ্য এতিয়া আপোনালোকৰ ফালে এৰিছোঁ ইয়াৰ এন্সাৰটো কোনটো শুদ্ধ হীৰেণ ভট্টাচাৰ্য নে বীৰেন্দ্ৰনাথ দত্ত তাৰপাছত ভাবেেন্দ্ৰনাথ শইকীয়াৰ উপন্যাস অন্তৰীপৰ কাহিনীৰ আধাৰত কোনখন অসমীয়া বোলছবিত নিৰ্মিত হৈছে সেয়া হ'ল অগ্নি স্নান নদী এখনে চুটিবট ল'বলৈ গতি সলনি কৰিলে গঠন হোৱা এটা বক্ৰ জলভাগক কি বোলা হয় সেয়া হ'ল অশ্ব সুৰা অশ্ব সুৰা বুলি জনা যায় মে মেজৰ ধ্যানচন্দ্যানচন্দ কোনটো খেলৰ লগত জড়িত সেয়া হ'ল হকী খেলৰ লগত মেজৰ ধ্যানচন্দ বুলি ক'লে আমি হকী খেলৰ লগতে জড়িত বুলি আমি জানো সকলোৰে প্ৰায় তাৰপাছত আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জৰ পৰা কোনখন দেশলৈ দূৰত্ব সৰ্বাধিক সেয়া ইণ্ডোনেছিয়া হয় নে ভিয়েটনাম হয় আপোনালোকে মোক এন্সাৰটোত ক'বচোন মানে কমেণ্টত জনাব দান দিয়া ৰাস কোনখন ৰাজ্যৰ এক জনপ্ৰিয় নৃত্য শে হ'ল গুজৰাট মানে কি প্ৰায়খিনি মানুহে জানে মানে দাণ্ডিয়া ৰাস বুলি ক'লে গুজৰাটতো প্ৰায় আৰু গুজৰাটত দুৱাৰিকাধীশ মন্দিৰ আছে বুলি আপোনালোকে জানে নিশ্চয় তাৰপাছত আমি নেক্সট যাওঁ সাগৰ ডেগিজা নামৰ অসমীয়া কবিতা সংগ সংগ্ৰহটো কোনে লিখা শেয়া হ'ল দেৱকান্ত বৰুৱা দেৱকান্ত বৰুৱাই লিখিছিলে নৱ নৱকান্ত বৰুৱাৰ তেখেতে নৱকান্ত বৰুৱা বৰুৱাই লিখিছিলে ককা দেউতা হাড় ককা ককা দেউতা হাৰ সেইটো লিখিছিলে নিম নিম্ন লিখিত কোনটো আন বোতকৈ পৃথক খামবেদ ঋগবেদ যজুবেদ যিহেতু এইকেইখন বেদে বেদৰ নামেই কিন্তু আয়ুৰ্বেদহে আমাৰ পৃথক গতিকে ইয়াৰ এন্সাৰটো হৈছে ডি মানে ইয়াৰ গোটেই তিনিখন বেদ আৰু ই হৈছে আয়ুৰ্বেদ ই এক্সট্ৰা ঠিক আছে এইটো এন্সাৰ মানে কি কিছুমানে কৈছে যে বিজু ফুকন আৰু এইফালে নিপন গোস্বামী মোৰ মতে নিপন গোস্বামী হ'ব লাগে আপোনালোকৰ মতে ক'বচোন ডক্টৰ বেজবৰুৱা বোল ছবিৰ নাইনটিন ছিক্সটি নাইন সংস্কৰণত কোনে নাম ভূমিকাত অভিনয় কৰিছিল ইয়াৰ এন্সাৰটো বিজু ফুকন নহয় নিপন গোস্বামী আপোনালোকে কমেণ্টত মোক জনাব তাৰপাছত আহিল নিম্নলিখিত কোনটো আমেৰিকা যুক্তৰাষ্ট্ৰৰ এখন ৰাজ্য সেয়া হ'ল হাৱাই হাৱাই হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ এখন ৰাজ্য তাৰপাছত হ'ল পি পি টি ঊষাই কোনবিধ খেলত অংশগ্ৰহণ কৰিছিল সেয়া হ'ল এথলেটিক্স কিন্তু ঊষা বুলি ক'লে অসমৰ ক্ৰিকেট ক্ৰিকেট জগতৰ লগত মানে কেইদিনমানৰ আগত আপোনালোকে নিউজত পাইছিলে নিশ্চয় ঊষা ক্ৰিকেটৰ লগত জড়িত বুলিও কিছুমানে প্ৰায় মাৰি থৈ আহিছে এইটো আপোনালোকে ভালদৰে চাই ল'ব আৰু এইটো চাই ল'ব ঠিক আছে কিন্তু এন্সাৰটো হৈছে এথলেটিক্স তাৰপাছত হ'লে কোনখন নদীদ্বীপ নদীদ্বীপ তিলাত উমানন্দ মন্দিৰ অৱস্থিত সেয়া হ'ল ভস্মাচল নে সন্ধ্যাচল এই দুটাৰ ভিতৰত এন্সাৰ এইটো মই বিশেষভাৱে নাজানো কিন্তু পাহৰিছোঁ গতিকে আপোনালোকে মোক এইটো কমেণ্টত জনাই দিব নিম্নলিখিত কোনটো মহাভাৰতৰ এটা অংশ সেয়া হৈছে গীতা গীতা হৈছে মহাভাৰতৰ এটা অংশ অসমৰ জৈৱ শোধনাকাৰ প্ৰাইভেট লিমিটেডত ব্যৱহৃত প্ৰাথমিক কেঁচা মাল হ'ল কুঁহিয়াৰ কুঁহিয়াৰ আৱৰ্জনা তাৰপাছত আহিলে কোনো বিধায়িনী সন্থা অথবা আইনীভাৱে গঠিত আন কোনো ন্যায়াধীকৰণে আপোনালোকে পঢ়ি ল'ব মই এন্সাৰটো কৈ দিছোঁ ইয়াৰ হৈছে অভিযোগনামা ঠিক আছে ইয়াৰ এন্সাৰটো হৈছে অভিযোগনামা নিম্নলিখিত কোনটো হৈছে কাণত পিন্ধা এক অসমীয়া গহনা সেয়া হ'ল থুৰিয়া যোনবি হ'ল ডিঙিত পিন্ধা আৰু থুৰীয়া হৈছে কান্ধত চৰি কাণত পিন্ধা য'ত তয় তাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত সেয়া হ'ল জাপান ঠিক আছে ইয়াৰ এন্সাৰটো হৈছে জাপানত আমাৰ মুখত থকা লালতিয়ে নিম্নলিখিত কোনটো বিভংগনত সহায় কৰে সেয়া হ'ল চেট সাৰ ইয়াৰ এঞ্চাৰটো হৈছে টি আৰু কোনবিধ খেলত ভাৰতীয় দলৰ অধিনায়ক আছিল সেয়া হ'ল ফুটবল ফুটবল খেলৰ অধিনায়ক আছিল তেখেত এইটো প্ৰশ্ন ভালদৰে পঢ়িব ইয়াত লিখা যায় যে নিম্নলগিত কোনটো উক্তি শুদ্ধ মাত্ৰ অনলি শুদ্ধ ছিকিমৰ সীমা অসমৰ সৈতে স্পৰ্শ কৰে ঠিক আছে এইটো ভুল তাৰপাছত ছিকিমৰ অসমৰ পশ্চিম দিশত অৱস্থিত আমি অপশ্যনত ৰাখি থৈ দিওঁ অসমৰ সীমাই ছিকিম আৰু মেঘালয়ক স্পৰ্শ কৰে ভুল আৰু বাংলাদেশ আৰু ছিকিমে অসমৰ সীমা স্পৰ্শ কৰে এইটো ভুল কাৰণ ছিকিমে যিহেতু অসমক স্পৰ্শ নকৰি গতিকে ইয়াৰ এন্সাৰটো শুদ্ধ হৈছে ছিকিম অসমৰ পশ্চিম দিশত অৱস্থিত এক জানুৱাৰী দুহেজাৰ চৌবিছ সাপেক্ষে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি কোন ভুলাডিম ভোলাডিমিৰ জেলনাক্সি হ'ল ইয়াৰ এন্সাৰটো হৈছে ডি কোনখন নদী নগৰীত পদ্মনাভ স্বামী মন্দিৰ অৱস্থিত সেয়া থিৰুৱন্তম অৰ্থাৎ তামিলনাডু ইয়াৰ এঞ্চাৰ তামিলনাডু আছিল কি আছিল ভুল হ'বৰাজ আপোনালোকে চাই ল'ব কিন্তু ইয়াৰ এন্সাৰ হৈছে থ্ৰুৱন্তপুৰম তাৰপাছত চানুকৈ কোনগৰাকী সন্মুটৰ ৰাজকীয় উপদেষ্টা আছিল সেয়া হ'ল চন্দ্ৰগুপ্ত মৌৰ্য নিম্নলিখিত কোনখন দেশক ভূমধ্য সাহ স্পৰ্শ নকৰে সেয়া হ'ল পৰ্তুগ পৰ্তুগাল আপোনালোকে কিমান শুদ্ধ কৰিছে মোক জনাবচোন কিমানমান পাব জি কেট মই নেক্সট মানে অংকখিনিও আপোনালোকক দেখাই দিম মানে কিমান কোনটো কোনটো শুদ্ধ জোঙাল বলহুৰ প্ৰতিমূৰ্তি কোন স্থানৰ সমীপত স্থাপন কৰা হৈছে সেয়া হ'ল ৰহা ৰহাত আছে বহুতে যিহেতু ফেচবুকত মানে কি জনাই আছে যে মধ্য অসমৰ মানে ল'ৰা ছোৱালীখিনিয়ে গম পাব জোঙাল বলহুৰ প্ৰতিমূৰ্তি ক'ত আছে ঠিক আছে ইয়াৰ কিন্তু এন্সাৰটো হৈছে ৰহা নিম্নলিখিত কোনটো হৈছে অসমৰ এক তাঁৰযুক্ত বাদ্যযন্ত্ৰ ইয়াত কিন্তু অসমৰ বুলি কৈছে ঠিক আছে এইটো ভালদৰে চাই ল'ব ইয়াক অসমৰ বুলি কৈছে গতিকে ইয়াৰ এন্সাৰ হ'ব টুকাৰী হৈছে তাৰপাছত আহিল জম্মু আৰু কাশ্মীৰ অঞ্চলত নিম্ন লিখিত কোনটো পৰ্বতমালা আছে সেয়া হ'ল পীৰ পাঞ্জাল পৰ্বতমালা এটা আচৰিত ধৰণৰ প্ৰশ্ন হৈছে সেয়া হ'ল দৰেমন কি অথবা কোন গতিকে ইয়াৰ এন্সাৰ হৈছে এটা কাৰ্টুন চৰিত্ৰ যদি আপোনালোকে অসমীয়াত বুজি নাপায় তেতিয়াহ'লে ইংলিছত চাইছে বহুতে ইংলিছত ছাউদে কিছুমানে বুজি পাইছে যে এটাই ই কাৰ্টুন চৰিত্ৰ ঠিক আছে তাৰপাছত কোনবিধ খেলত মনালিচা বৰুৱা মেহতা অৰ্থাৎ টিদীপ দুৱাৰাই অসমত প্ৰতিনিধিত্ব কৰিছিল সেয়া হ'ল টেবুল টেনিছ আৰু এটা প্ৰশ্ন আছিলে মোৰ এইটো মানে কি অলপ কনফিউজ আই চি চি পুৰুষ অডিঅ' বিশ্বকাপ ক্ৰিকেট সম্পৰ্কে মানে এটো হয় নে চি টো হয় আপোনালোকে মোক কমেণ্টত এইটো জনাবচোন তাৰ মাজত আৰু এটা প্ৰশ্ন আছিলে মই মানে কনফিউজ হৈ আছোঁ যে মই কোন দেশৰ খ্ৰীষ্টে খ্ৰীষ্টফাৰ কলম্বাছৰ জন্ম হৈছিল পৰ্টুগাল নে ইংলেণ্ড এই দুটাৰ ভিতৰত এটা হয় নহয় পৰ্টুগাল হ'ব নহয় ইংলেণ্ড হ'ব গতিকে ইয়াৰ এন্সাৰটো আপোনালোকে কি লিখি থৈ আহিলে মোক মানে কমেণ্টত জনাই দিব এইটো এটা মানে ইম্পৰ্টেণ্ট প্ৰশ্ন আছিলে বিশ্বকাপ ফুটবল খেলত ব্ৰাজিলে কিমানবাৰ জয়লাভ কৰিছে সেয়া হ'ল পাঁচবাৰ দুহেজাৰ চৌবিছ বৰ্ষৰ কাক অসম বৈভৱৰ সন্মান প্ৰদান কৰা হৈছিল সেয়া হ'ল ৰতন টাটাক তাৰপিছত আছিলে যে আই পি এলৰ মেচসমূহ অনুষ্ঠিত নহয় কোন স্থানত আই পি এল সেয়া হ'ল পাটনা ফিলেক্স ৰকষ্টাৰ্ছ নামৰ বোলছবিখনৰ নিৰ্দেশক কোন ৰিমা দাস দুহেজাৰ তেইছ সময়ছোৱাত ৰাজস্থান ৰয়েলছৰ ঘৰুৱা খেলপথাৰ জয়পুৰৰ বাহিৰে আন কোনখন আছিল সেয়া হ'ল গুৱাহাটী বন্ধুসকল একেলগে মই বহুকেইটা প্ৰশ্ন মানে গোটেইকেইটা যিকেই প্ৰশ্ন মই দি দিছোঁ আপোনালোকে যিকেইটা প্ৰশ্ন আপোনালোকক সুধিছে আপোনালোকে কমেণ্টত জনাব আৰু লাইক শ্বেয়াৰ কৰিবলৈ নাপাৰিব থেংক ইউ